Guys, welcome back to our YouTube channel. Akara moza industry channel apna hokot satam naisu. To aji video to ki hobo mo bhalo nano video banai mo matise kiba video banai bole to video banai hola ahi asu. Video banai hoba palage dekham video banai kobo kenoka video banaba aji bolo. Guys, video banai ahi pai golo video ban মোৰ লগত আছে video banai kobo eta kenoka video. তো হেল্ল' গাইস আজি মানে আমাৰ পোল্ট্ৰি ফাৰ্ম দেখাবলৈ গৈ আছো আমাৰ ঘৰত মানে পোল্ট্ৰি ফাৰ্ম এখন খোলা হৈছে আমি তাকে দেখাবলৈ গৈ আছো তো গাইস আহি পালোহি এখনে আমাৰ পোল্ট্ৰি ফাৰ্ম আৰু এখন আমাৰ সৰু ভৱিষ্যতে ডাঙৰ হ'ব এয়া আমাৰ দাদা এয়া মই এয়াৰ পোল্ট্ৰি ফাৰ্মখন হৈছে এইখন আৰু আমাৰ দেউতা ভাগৰ পোল্ট্ৰি ফাৰ্মখন হৈছে এইখন ভিতৰত দেখাম আমি এইজনী হৈছে লেয়া কুকুৰা এইজনীয়ে হেৰি ব্ৰাউন কণী পাৰে পাৰিব মানে তো এতিয়া মই মানুহক চাই পিনে দেখাই দিবলৈ কৈছো যে আপোনালোকে চাব পাৰে মানে দেখাই দিয়া ও দেখিছে কুকুৱা ভয়ও কিবা লোহা ৰিঙৰ মাজত ঘুমাই আছে আৰু এটা কথা দেখাবলৈ বিচাৰিছো দেখাই দিয়া এই ৰখাবা কণীটো পাৰিব ইয়াত আৰু এডত পৰিবহি আৰু ইয়াত খানা চানা দিলে ইয়াত খাব পাৰিব আৰু পানী ফিটিং আছে ইয়াত পানী এইবোৰ যায় নেখায় 4 মাহ মান হ'ল খোলা কুকুৰা 100 জনী আছে ডেইলি এজনী এটাকে 100 টাকে পাৰে সৰি আমু অলমা কনফিউজ লাগি গ'ল 120 জনী কুকুৰা আছে আৰু 120 টা কণী পাৰে মানে এজনী এটাকে আৰু পোল্ট্ৰি ফাৰ্ম হয় ৰবা এখন যে আমাৰ হ'ব আছে ভৱিষ্যতে ডাঙৰ হ'ব কি এটা খুলিছোহে 4 মাহ হৈছে আৰু এখন আছে মানে আমাৰ দাদা ভাগৰ ইয়াতো মানে সব একে সেম টু সেম ইয়াত দেখিব পাইছে প্ৰাঞ্জল দত্ত বুলি লিখা আছে সেইখন আমাৰ পাপাৰ নাম সেই ৰাণা দত্ত ৰব এখনো একে সেম চাব পাৰিছে ইয়াতে 120 জনী আছে 120 টাই পায় কুকুৰাও সেম একে জাতি ইয়াতে কণ্ট্ৰোল পায় এনেকে আছে আপোনালোকে দেখিব পাইছে আৰু তলডোখৰ দেখুৱাই দিয়া মানে লেতেৰা হৈ থাকে সদায় মানে তলফালে এইবোৰ ওপৰ চিলিং তলফালে হৈ পৰে গুবু ডেইলি চাফা কৰিব লাগে এইবোৰ ইয়াত পানী দিয়া হয় ইয়াত দিয়া হয় তাৰপিছত এইকেইটা পাইপডালে আহি পিনি ইয়াত নিপুলটো দেখিছে এয়া নিপুলটো খুদি খুদি কুকুৰাই খায় ইয়াত খাব এতিয়া ৰ'ব এইটো ৰ'ব এডোখৰত এয়া খুদি দিলে খাইছিলে ৰ'ব খাই খাব এতিয়া ৰ'ব এয়া খাইছিলে আহি থাকে তেনেকৈ এই পানীটো অলপমান পোৱাৰ হৈছে ৰ'ব এয়া গাইছ হাত দিবই নাই কুকুৰাই খুটিয়ে দিয়ে হাতত দিবই নোৱাৰে খাইছে এই মই অকল এখন দানাটো দি দিয়া হয় ধুনীয়া আছে তাৰ ইফালে ডিঙি উলিয়াই খাব পাৰে মানে কুকুৰাকেইটা সম্পূৰ্ণ বন্দী আৰু এইফালে ডিঙিটো উলিয়াই অকল খাব পাৰে মানে সম্পূৰ্ণ বন্দী হৈ গ'ল হেৰি শেষলৈকে আৰু গাইছ ধৰক কণীটো পাৰে আৰু মানে খাই পিয়ে আৰু কণী পাৰে আৰু সেইটোৱে কাম সিহঁতৰ গোটেইখন দুইখনকে দেখুৱাই দিছোঁ একেলগতে দূৰৰ পৰা গাইছ আমি এই পোল্ট্ৰি ফাৰ্মখন আগতে দেখাব পাৰিলোঁ কাৰণ 4 মাহৰ আগতে আহিছিলে কিন্তু আমি নেদেখুৱালোঁ এইটো কাৰণে যে ইয়াত মেকানিজম নাহিছিলে গাইছ ভিডিঅ'টো ভাল লাগিলে কমেণ্ট এটা কৰি জনাব আৰু বেছিকৈ ভাল লাগিলে লাইক কৰিব আৰু ছাবস্ক্ৰাইবো কৰি দিব সেইকাৰণে ইমানেই ছাবস্ক্ৰাইব কৰি যাব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহিব কাৰণ আপোনালোকৰ মৰমে আমাক উৎসাহ দিয়ে বহুত ভিডিঅ' বনাবলৈ শ্বৰ্ট লওঁ সেইটো কাৰণে বাই